হেল্ল' গাইজ গুড মৰ্ণিং এণ্ড ৱেলকাম বেক টু মাই নিউ ভিডিঅ' তো আজি আপোনালোকক দেখুৱাম যে ষ্ট্ৰবেৰী আমি কেনেকৈ ৰুওঁ তো আমাৰ ঘৰৰ পিছফালে কাকে ৰুই আছে তো দেখুৱাম মই মই আগতে ভাবিছিলোঁ যে ষ্ট্ৰবেৰী মানে বাহিৰৰ দেশৰ পৰা আহে মানে অসমত নহয় বুলি ভাবিছিলোঁ কিন্তু গম পালোগে যে অসমতো আমাৰ ষ্ট্ৰবেৰী হয় বোলো আৰু সেয়া কাকে আৰম্ভ কৰিছে মানে আমি কেনেকৈ ষ্ট্ৰবেৰী ৰুওঁ সেইটোকে দেখুৱাইছোঁ মানে আপোনালোকক এনেকৈ হেৰি কি বুলি কয় মাটিত মানে হেৰি সাৰ চাৰ দি ধুনীয়াকৈ হেৰি কৰি লৈছে তাৰপিছত সেনেকৈ পলিথিন দিয়া হয় তাৰপিছত এনেকৈ ফুটা কৰি কিনে এনেকৈ ৰোৱা হয় তেতিয়া মানে যদি ষ্ট্ৰবেৰী মানে যদি লাগে তেতিয়া মানে হেৰি কি বুলি কয় লেতেৰা নহয় আৰু ষ্ট্ৰবেৰীটো ধুনীয়া হৈ থাকে আৰু এনেকৈ ৰুলে মানে মানে ক্লিন হৈ থাকে আৰু সেইকাৰণে এনেকৈ ৰোৱা হয় আমাৰ প্ৰতি বছৰে কৰা হয় এতিয়া ৰুলে মানে কেতিয়া লাগিব ষ্ট্ৰবেৰী দুমাহ পিছত নহয় মই পাহৰি গৈছোঁ নহয় দুমাহৰ পিছতে লাগে নেকি সেয়া ইয়াতো বনোৱা হৈছে আৰু ইয়াতো এনেকে কৰি থোৱা আছে মানে ফ্ৰামৰ ওচৰতে অকণমান জেগাটো কৰা আছিলে ইয়াতে মানে বনালে আৰু ৰুবলৈ বেছি নাই এশ জোপা মান আছে বৰ্তাই ক'ৰ পৰা আনিলেগৈ জানো আৰু সেয়া মই ধুনীয়াকৈ ধনিয়া সিঁচি থৈছোঁ মানে মোৰো বাৰী কৰিব মন যায় কিন্তু মানে কি হয় টাইম নাপাওঁ আৰু সেয়া লাই শাক আৰু সেয়া বেঙেনা আৰু সেয়া আমাৰ হেৰি কি বুলি কয় অমিতা কেনেকৈ লাগে চব মাটিত লাগি আছেগৈ আৰু আৰু সেয়া ফ্ৰামৰ মাজতে মানে ইয়াতো ফ্ৰাম ইয়াতো ফ্ৰাম কিন্তু এয়া মাজতে মানে মাটি এটুকুৰা আছে মানে ইয়াতে কৰিছে আৰু ষ্ট্ৰবেৰী অমিতা লাই শাক ধনিয়া আৰু সেয়া হৈছে গাহৰিক দিবলৈ হেৰি গাহৰিক দিয়া হেৰি হয় বোলে বন হয় বোলে সেইটো দিব পাৰি বুলি কৈছে গোমধানৰ নিচিনা আৰু ইয়াৰ পিছত বেঙেনা আৰু এনেকৈ কিবা কিবি কৰা আছে আৰু ইয়াতে যোনে যোনে দেখা নাই ষ্ট্ৰবেৰী গছ চাই লওক সেয়া হৈছে ষ্ট্ৰবেৰী গছ খাই ভালেই লাগে কিন্তু ষ্ট্ৰবেৰী ন এশ জোপামান আছে ন আৰু সেয়া পিঠা আৰু চাহ বনালোঁ এতিয়া যাম মই বুজিয়াঙা ইহঁতৰ ওচৰলৈ পিঠাটো আৰু চাহটো লৈ যাম চাহ কালাৰটো ইমান ধুনীয়া হৈছে চলাও চাহ খাব নাযাওঁ নিমিলে আহি যাওঁ আহি যা এজনী সোমালে বান্দৰী আৰু এইফালে আহিছে এজনী বান্দৰী দুজনী বান্দৰী আহিছে এয়া হৈছে সকুৰী বোৱাৰীকেইজনী মোৰ বোৱাৰী গোটেইকেইজনী মোৰ নাতিও হল নাতিও হল চব হৈ হল ধুনীয়া লাগিছে বাই বা খাই দিয়ক মাল্টিগ্ৰেইন চুজি হালোৱা এইটো সৰ্বশিক্ষা পাতিছে ন সৰ্বশিক্ষা পাতিছে অংগনবাদী অংগনবাদী লাই লাভ লাগে নেকি কি কি পায় দেখিছা আৰু সেয়া লগাইছে আমাৰ নানীয়ে গাচেঙৰ ষ্টল মানে গাচেং ষ্টল ত সেয়া কেনেকে কৰিছো কণী এৰি কৰিছে ন দুডাল দুডালকে নে এডাল এডালকে অ বঢ়িয়া ধুনীয়াকে ল'ম আৰু ষ্টল ইয়াৰ ইহঁতে হেৰি তাঁত লগাই আছিলে সেইকাৰণে মই অলপ হেৰি কি বুলি কয় পিঠা বনাই দিলোঁ তাৰপিছত ভালে ইহঁতে তো আমাৰ এনেকুৱাই চলি থাকে আৰু অকল পাৰ্টি পাৰ্টি বুলি ক'ব লাগিব তো সেনেকুৱাই আমাৰ চলি থাকে সদায় এনেকৈ আৰু ওচৰ চুবুৰীয়াৰ লগত মিলি থাকিব লাগে ন ত' আমি সদায় এনেকৈ যি পাওঁ সিহঁতকে অলপ মানে ভগাবা কিঞ্চিত কিঞ্চিত বুলি কয় নহয় সেইকাৰণে এনেকৈ খাওঁ আৰু এতিয়া অলপ তাঁত বৈ লওঁ মোৰ সেইকে নহৈছে দেই গাই চাই চাই আমনিয়ে লাগিছে চাগে তাঁতৰ শালখন চ' গাইজ মই এতিয়া আহিলোগৈ হেৰি তাত লগোৱা ঠাইৰ পৰা আহিলোগৈ বুজিয়া নাৰিহঁতে কৰি আছে নাৰিহঁতে পাৰিম বুলি কৈছে তাৰপিছত ঘৰত কোনো নাই অকলে আছোঁ আজি তাৰপিছত খানা বনালোঁ দেখুৱাইছোঁ কি কি বনালোঁ এতিয়া অকলে অকলে ঠিকছে খাই ল'ম উৰহি আৰু আলু বইল তাৰপিছত সেয়া কি বুলি কয় শিঙি মাছ ফ্ৰাই তাৰপিছত এনেকৈ আৰু মই হেৰি শিং চিং গুচোৱা নাই মানুহ নাই যে অকলে খাম যে সেইকাৰণে মই এনেকৈ খাইছোঁ আৰু জি টিকে আৰু সেয়া হেৰি চাটনি আৰু নেমু আৰু মাছ আৰু সৰু সৰু দনি কৰা মাছ আৰু হেৰি কি বিলাহী বনালোঁ আছোঁ ঘৰত কোনো নাই আজি বৰ্তা গুচি গ'ল হেৰিলে কি বুলি কয় সেইটো ঘূৰা মৰা নেকি বুলি কয় সেইটো হেৰি কীৰ্তি বিজ্ঞান কেন্দ্ৰ সেইখিনিত মানে আজি কিবা হেৰি আছে বোলে বিদায় মিটিং আছে নেকি এনেকৈ কৈছিলে মই ভালকৈ নুশুনিলোঁ তাৰপিছত ভণ্টি আছেগৈ ডিব্ৰুগড়ত ত' মই অকলে আছোঁ তো খাই লওঁ ঠিকছে এতিয়া অকলে অকলে কিন্তু অকলে খাব মন নাযায় ন মানে খাই ভাল নালাগে কোনোবা থাকিব লাগে লগত কিন্তু কি কৰিব পাৰি নাই আৰু অকলে খাব লাগে খাই লওঁগৈ